হেল্ল' চুডেণ্ডছ বহুতো জল্পনা কল্পনাৰ অন্তত আহি পৰিল এইচ এছ টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ ৰিজাল্টৰ কনফাৰ্ম নিউজ কনফাৰ্ম ডেট ত' ইয়াতে কি হৈছে আমাৰ শিক্ষামন্ত্ৰী ৰনোজ পেগুৱে টুইট কৰিছে বা ফেচবুকতো তেওঁ জনাইছে যে আই এম প্লিজ টু ইনফৰ্মট দ্য হায়াৰ ছেকেণ্ডেৰী টু থাউজেণ্ড টুৱেণ্টি ফাইভ ৰিজাল্ট ফৰ আৰ্টচ ছায়েঞ্চ কমাৰ্চ এণ্ড ভকেচনেল ষ্ট্ৰীম উইল বি ডিক্লেয়াৰ্ড টু মৰো ইয়াতে কৈছে যে মই জনাই সুখী হৈছোঁ যে হায়াৰ ছেকেণ্ডেৰী টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ যোনকেইটা আৰ্টছৰ হওক বা ছাইন্সৰ হওক বা কমাৰ্চ বা ভকেচনেল ষ্ট্ৰীম যদি কাৰোবাৰ আছিলে তেওঁলোকৰ ৰিজাল্টটো অহা কাইলৈ দিয়া হ'ব আৰু কেইটা বজাত দিয়া হ'ব নটা বজাত দিয়া হ'ব তাৰ এ এছ এছ ই বি উইল ইছ্যু অফিচিয়েল ন'টিফিকেশ্যন চৰ্টলি ত' এইখিনি আমাৰ লিখিছে কোনে আমাৰ শিক্ষামন্ত্ৰীয়ে লিখিছে তো লিখাৰ পিছতো কি হ'ব এ এছ এছ ই বি আমাৰ যোনখন ব'ৰ্ড হয় তাৰপৰা কি কৰা হ'ব এখন ন'টিফিকেশ্যন ওলোৱা হ'ব তাত হয়তো লিখা থাকিব গোটেইখিনি ক'ৰ্ড চেক কৰা হ'ব কি কি ৱেবছাইটত চেক কৰা হ'ব বা বিভিন্ন ডিটেইলছত ডিটেইলছবিলাক তাত থাকিব ত' এই ট'টেল অফ থ্ৰী লাখ টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড টুৱেণ্টি ষ্টুডেণ্টছ এ পি এড ফৰ দা এইচ এছ এক্সামিনেশ্যন দিছ ইয়েৰ ত' ইয়াতে ট'টেল থ্ৰী লাখ টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড টুৱেণ্টিজন ছাত্ৰ ছাত্ৰী এই পৰীক্ষাত অৱতীৰ্ণ হৈছিলে ত' এইখিনি কথাই অসমীয়াটো তলত লিখি দিছে ত' তোমালোকে ইচ্ছা কৰিলে তোমালোকে পঢ়ি চাব পাৰা ত' এইখিনিয়ে আছিলে আৰু আমাৰ অতি সোনকালে ন'টিফিকেশ্যন এখন ওলাবই বাৰু এ এছ এছ এ বিৰ পৰা সেইখন ন'টিফিকেশ্যন কি কি থাকিব সেইখিনি তোমালোকক ক'ম বাৰু আৰু লগতে কিদৰে ৰিজাল্ট চাব পাৰিবা সেইখিনি প্ৰচেছো আমি দেখুৱাম তোমালোকক ত' তোমালোকৰ হয়তো এতিয়া টেনচনেই হৈছে কাৰ কাৰ টেনশ্যন হৈছে কাৰ কাৰ এক্সাইটমেণ্ট আছে কমেণ্ট বক্সত জনাবা তো আজিৰ ভিতৰতে শেষ কৰিলোঁ কি পোৱা ঠিক সেইকাৰণে